শোণিতপুৰ জিলাৰ বৰচলা বিধানসভা সমষ্টিৰ অন্তৰ্গত ঢেকীয়াতুলি ৰাজচক্ৰ এলেকাৰ ঢেকীয়াতুলি টাউনৰ পৰা পিৰাকাটা হৈ ধীৰে মাজুলীলৈ যোৱা অতিকৈ গুৰুত্বপূৰ্ণ পথ নিৰ্মাণৰ দাবীত পুনৰ সৰব হৈ পৰিছে কৃষক শ্ৰমিক সুৰক্ষা সংগ্ৰাম সমিতি অসমৰ সভাপতি প্ৰশান্ত বৈশ্য। আজি সংবাদ মাধ্যমৰ আগত কৃষক শ্ৰমিক সুৰক্ষা সংগ্ৰাম সমিতি অসমৰ সভাপতি প্ৰশান্ত বৈশ্যই কেন্দ্ৰীয় তথা ৰাজ্যৰ মিত্ৰজোঁটৰ চৰকাৰৰ বিৰুদ্ধে অসন্তুষ্টি প্ৰকাশ কৰি তীব্ৰ ভাষাৰে সমালোচনা কৰে। কৃষক শ্ৰমিক নেতা বৈশ্যই চৰকাৰৰ বিৰুদ্ধে ক্ষোভ উজাৰি কয়, বৰ্তমানৰ মিত্ৰজোঁটৰ ৰাজ্য চৰকাৰৰ কথা আৰু কামৰ মাজত সামান্যতম মিল নোহোৱা হৈছে। ৰাজ্যত এতিয়া মিছা প্ৰতিশ্ৰুতিৰে বন্যা বোৱাই ফাঁকি ফকাৰ আশ্ৰয় লৈ চৰকাৰ চলিছে। যি সময়ত চৰকাৰখনে গ্ৰাম্যাঞ্চলৰ প্ৰতিখন বাট পথ নিৰ্মাণ কৰা হৈছে বুলি একাংশ সংবাদ মাধ্যমত মিছা ঢাক ঢোল বজাই ফুৰিছে, তেনে সময়তে ঢেকীয়াতুলিৰ পৰা পিৰাকাটা হৈ ধীৰে মাজুলীলৈ যোৱা অতিকৈ গুৰুত্ব পথছোৱা আজিলৈকে নিৰ্মাণৰ ব্যৱস্থা নকৰা কাৰ্যই চৰকাৰৰ বাট পথ নিৰ্মাণৰ ক্ষেত্ৰত গ্ৰহণ কৰা পদক্ষেপৰ প্ৰকৃত ছবিখন পোহৰলৈ আহিছে। লগতে কৃষক শ্ৰমিক নেতা প্ৰশান্ত বৈশ্যই কয়, বৰচলা বিধানসভা সমষ্টিৰ অন্তৰ্গত ঢেকীয়াতুলিৰ পৰা পিৰাকাটা হৈ ধীৰে মাজুলীলৈ যোৱা পথটোৰে কেইবাখনো বিদ্যালয়ৰ হেজাৰ হেজাৰ স্কুলীয়া ছাত্ৰ ছাত্ৰীৰ লগতে উক্ত এলেকাৰ কেইবাটাও গাঁৱৰ লোকে অহা যোৱা কৰে। যদিও বিগত বহুদিনৰ পৰাই মেৰামতিৰ অভাৱত জয়ী হৈ যোৱা উক্ত পথছোৱা আজিলৈকে নিৰ্মাণৰ কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই। এই ক্ষেত্ৰত তেজপুৰ লোকসভা সমষ্টিৰ প্ৰাক্তন সাংসদ ৰামপ্ৰসাদ শৰ্মা তথা বৰ্তমানৰ সাংসদ পল্লৱলোচন দাস আৰু স্থানীয় বিধায়ক গণেশ কুমাৰ লিম্বুক কেইবাবাৰো সংগঠনটোৰ তৰফৰ পৰা দাবী জনোৱাৰ পিছতো আজিলৈকে পথছোৱা নিৰ্মাণৰ ব্যৱস্থা নকৰাটো অতিকৈ দুৰ্ভাগ্যজনক বুলি বৈশ্যই উল্লেখ কৰে। লগতে বৈশ্যই উল্লেখ কৰে, পথছোৱা ব্যৱহাৰৰ ইমানে অনুপযোগী হৈ পৰিছে যে বাৰিষাৰ পূৰ্বেও এজাক খাদা বৰষুণতে পথৰ ওপৰত একাঠোপ পানী জমা হোৱাত পুখুৰী সদৃশ হৈ পৰিছে। ফলত ৰাইজে এতিয়া যাতায়াতৰ ক্ষেত্ৰত জমৰ যাতনা ভুগিছে। ৰাইজে যাতায়াতৰ ক্ষেত্ৰত দুৰ্ভোগৰ সন্মুখীন হৈ থকা অৱস্থাত চৰকাৰখনে সংবাদ মাধ্যমত বাট পথ উন্নয়নৰ শ্লোগান দি থকা বিষয়টো অতিকৈ আমোদজনক আৰু চৰকাৰৰ এনে প্ৰচাৰে ৰাইজৰ মাজত এতিয়া হাই খোৰাক যোগাইছে। নিউজ ডেস্ক ৰিপৰ্ট গোৰ্খালাই। অতিকৈ দুৰ্ভাগ্যজনক বিষয় যি সময়ত ৰাজ্য তথা কেন্দ্ৰীয় চৰকাৰে প্ৰতিটো গ্ৰামাঞ্চলৰ বাট পথ নিৰ্মাণ কৰা হৈছে বুলি তেওঁলোকে একাংশ সংবাদ মাধ্যমত ঢাক ঢোল বজাই ফুৰিছে। আৰু তেনে অৱস্থাত আমি চাবলৈ পাইছোঁ ঢেকীয়াজুলিৰ পৰা পিৰাকটা হৈ ধীৰাই মাজুলীলৈ অহা যি এটা গুৰুত্বপূৰ্ণ পথ, এই পথটোৰে দিনটোত শ শ স্কুলীয়া ল'ৰা ছোৱালী আৰু হাজাৰ হাজাৰ যান বাহন এই পথটোৰে অহা যোৱা কৰে, যদিও আজিলৈকে কিন্তু এই পথছোৱা নিৰ্মাণৰ কোনো ব্যৱস্থা হোৱা নাই। বিগত বহুদিনৰ পৰাই নিৰ্মাণৰ অভাৱত এই পথছোৱা জহি খহি গৈছে আৰু পথছোৱা জহি খহি যোৱাৰ কাৰণে যিসকল পথচাৰী যাতায়াতৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ অসুবিধাৰ সন্মুখীন হৈছে। তাৰ পিছতো কিন্তু যিগৰাকী ইয়াৰ স্থানীয় বিধায়ক গণেশ কুমাৰ লিম্বু আৰু যিগৰাকী তেজপুৰ লোকসভা সমষ্টিৰ সাংসদ পল্লৱলোচন দাস, এই দুজনক আমি কৃষক শ্ৰমিক সুৰক্ষা সংগ্ৰাম সমিতিয়ে বাৰম্বাৰ দাবী জনোৱাৰ পিছতো কিন্তু তেওঁলোকে এই পথছোৱা নিৰ্মাণৰ ব্যৱস্থা নকৰিলে। আৰু এই ক্ষেত্ৰত আমি বিগত সময়তো দুজন প্ৰতিনিধিকে আমি বাৰম্বাৰ আহ্বান জনাইছিলোঁ যে এই পথছোৱা অতিকে গুৰুত্বপূৰ্ণ পথ, এই পথছোৱা অতিশীঘ্ৰে নিৰ্মাণৰ ব্যৱস্থা কৰক। তাৰ পিছতো কিন্তু এই পথছোৱা নিৰ্মাণৰ ব্যৱস্থা নকৰিলে। সেইকাৰণে আজি এই সংবাদ মাধ্যমৰ জৰিয়তে তেজপুৰ লোকসভা সমষ্টিৰ সাংসদ পল্লৱলোচন দাস আৰু বৰচলা বিধানসভা সমষ্টিৰ যিগৰাকী একেবাৰে অকৰ্মণ্য আৰু নিলজ্জ বিধায়ক গণেশ কুমাৰ লিম্বুক আমি পুনৰবাৰ আহ্বান জনাইছোঁ যে অতি শীঘ্ৰে এই পথছোৱা নিৰ্মাণৰ ব্যৱস্থা কৰক, আৰু যদি পথছোৱা নিৰ্মাণৰ ব্যৱস্থা নকৰে আগন্তুক দিনত কৃষক শ্ৰমিক সুৰক্ষা সংগ্ৰাম সমিতি আৰু ইয়াৰ ভগ্নী সংগঠন নাৰী সুৰক্ষা সংগ্ৰাম সমিতি আৰু ইয়াৰ ভাতৃ সংগঠন ছাত্ৰ সুৰক্ষা সংগ্ৰাম সমিতিয়ে এই পথছোৱা নিৰ্মাণৰ দাবীত তীব্ৰ আন্দোলন গঢ়ি তোলা হ'ব। আৰু প্ৰয়োজনত বিধায়কগৰাকী নিৰ্বাচনী যিসমূহ প্ৰচাৰ 2021ত যেতিয়া আকৌ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ এই গাঁৱেবোৰে আহিব, তেতিয়া তেওঁলোকৰ নিৰ্বাচনী প্ৰচাৰত আমি সম্পূৰ্ণ বাধাৰ সৃষ্টি কৰিম। এই কথা আজি আমি পুনৰ সংবাদ মাধ্যমৰ জৰিয়তে এই অকৰ্মণ্য বিধায়ক গণেশ কুমাৰ লিম্বুক আমি সোঁৱৰাই দিছোঁ।